নমস্কার বন্ধু বান্ধৱ, স্বাগতম জনাইছোঁ মোৰ চেনেল জব কোৱাৰ চেনেল। আজিলৈ আছে ভাল খবৰ। আসাম পাব্লিক সার্ভিস কমিশন রিক্রুটমেন্টৰ যিটো আপোনালোকৰ প্ৰিমিট কাৰ্ড ৰিলিজ কৰিছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ, পোষ্ট আছিলে আপুনি 344 27/12/2020 ছানডে আছিলে এডমিট কাৰ্ডটো ৰিলিজ কৰিছে। তো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰে, প্লাছ আপোনালোকে চেণ্টাৰ আছিল শিলচৰ, যোৰহাট, নগাঁও এণ্ড তেজপুৰ এণ্ড কোকৰাঝাৰৰ আছিলে, প্লাছ গুৱাহাটীৰ আছিলে। তো ফাৰ্ষ্ট আপোনালোকৰ অনলাইন আপোনালোকৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব লাগিব, প্লাছ চেণ্টাৰৰ পৰা চাই ল'ব পাৰে ক'ত পৰিছে। তো ফাৰ্ষ্ট কেনেকৈ ডাউনলোড কৰিব দেখাই আছোঁ চাওক। তো ফাৰ্ষ্ট আপোনালোকৰ অফিচিয়েল ৱেবছাইটত আহিব লাগিব APSCৰ, তাত গৈ পেলাই আপোনালোকৰ ৰোল নম্বৰ প্লাছ ছাবমিট কৰি দিলে আপোনালোকৰ এক্সাম এণ্ড এডমিট কাৰ্ডটো ওলাই যাব। তো কিবা যদি থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই ৰিপ্লাই দিম। ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।